19 নম্বৰ মিনি ব্লগলৈ স্বাগতম। এইটো এটা যোৱাকালি এটা কমপ্লেইন আহিছিলে ফ্ৰিজৰ, তো মোৰ লগৰ ল'ৰা এটাই মাতিছিলে, তো গ'লোঁ। যাই সি ক'লে যে লিক আছিলে। তো এই লিক ক'ত আছিলে বাৰু সেইটো নেদেখালোঁ। মানে আমি পাইছোঁ লিক য'ত আমাৰ ট্ৰেখন যে থাকে, ট্ৰেখনত তোমাৰ যিটো ৰাউণ্ডকৈ ডিচাৰ্জ লাইনৰ মানে পানীটো শুকোৱাৰ কাৰণে যিখিনি দিয়ে তাত লিক আছিলে। তো 316 পাইপ লগাই আমি এনেকৈ হেৰি কৰি দিলোঁ, ছেটিং কৰি দিলোঁ। তো এনেকৈ পাইপ চাইপ জ্বলাই দি কিনে পাইপটো জ্বলাই চালাই দি ড্ৰায়াৰ ফিল্টাৰ চেঞ্জ কৰা টাইমখিনি দেখালোঁ। তো সেইবিলাক আৰু কিমান দেখাম, তো সেইকাৰণে ডাইৰেক্ট ড্ৰায়াৰ ফিল্টাৰ লগোৱা হেৰিখিনি দেখালোঁ। তো বেলেগ প্ৰব্লেম নাই বাৰু, মেচিনটোত লিক আছিলে। তো এনেকৈ চব ছেটিং টেটিং কৰি বঢ়িয়াকৈ কেপিলাৰী চেপিলাৰী বঢ়িয়াকৈ ফ্লাছ চাছ কৰি এনেকৈ এয়াৰ ফিল্টাৰটো লগাই দিলোঁ। লগাই দি মেচিনটো এতিয়া আমি ভেকুমত ৰাখিম। তো গেছ দিয়াৰ আগতে ভেকুমটো কৰিবই লাগিব 10-5 মিনিট। তো ৰেফ্ৰিজাৰেটৰ যিহেতু 10 মিনিট বা 5 মিনিট কৰিলেই হৈ যাব। তো আমি 10 মিনিটে কৰিলোঁ। তো এনেকৈ বঢ়িয়াকৈ ছেটিং কৰি দি ভেকুমত ৰাখি দিলোঁ 10 মিনিট। তো তেনেকৈ ভেকুম যেতিয়া কমপ্লিট হ'ব আৰু তেতিয়া আমি গেছটো দি দিম। তো এই ইয়াত ডিচাৰ্জ লাইনটো এনেকৈ বেন কৰি দি ডিচাৰ্জ লাইনত বঢ়িয়াকৈ ট্ৰেখনত বহাই দিছোঁ যাতে নেক্সট টাইম পানীটো শুকাই যায়। তো এনেকৈ চব ভেকুম চেকুম কৰি এনেকৈ গেছ ভৰাই দিলোঁ। তো এইখিনিয়ে, বেলেগ প্ৰব্লেম নাই বাৰু মেচিনটোত। ভেকুম চেকুম কৰি দি গেছ চেছ দিয়াৰ পিছত ধুনীয়া ঠাণ্ডাৰ কোনো ইছ্যু নাই। এয়া পুৰা ডিচাৰ্জ লাইন বঢ়িয়া গৰমাইছে। তো মানে ইয়াতে ডাইৰেক্ট পূৰা লিকুইডেই দিছোঁ, কাৰণ যিমান পাৰে লিকুইড দিলে কুলিংটো বেষ্ট হয়। তো এনেকৈ বঢ়িয়াকৈ ৰাখি দিলোঁ, পূৰা লাষ্ট ফিনিচিং। 10 বা 12 ৰাখিলে হৈ যায় বেক প্ৰেছাৰ। এনেকৈ 10 ৰাখি দিলোঁ। দি কিনে মেচিনটো বঢ়িয়াকৈ চিল টিল কৰি, মানে চাৰ্জিং পিন লগাইছোঁ, চিল কৰি বঢ়িয়াকৈ ডেড নাটটো লগাই বঢ়িয়াকৈ ৰাখি দিছোঁ। এয়া বঢ়িয়া ডিচাৰ্জ লাইন, কণ্ডেঞ্চাৰ বঢ়িয়া গৰম হৈছে, কুলিঙো ধুনীয়া আহিছে। তো ওপৰত তলত অলপ টাইম লাগিব কুলিংটো আহোঁতে। তো কাষ্টমাৰক কৈছোঁ যে আধা ঘণ্টা 45 মিনিটমান চলোৱাৰ পিছত বস্তু ৰাখিলে হ'ল। বাছ এইখিনিয়ে আছিলে।